পোন্ধৰ চনৰ পৰা তেওঁলোকে যিটো ৰেটত আমাক গাড়ী চলাবলৈ দি আছে সেই ৰেটৰ পৰা বিছ পাৰ্চেণ্ট কম কৰি তেওঁলোকে মানে প্ৰকৃততে মানে আমাক টেণ্ডাৰটো পাব্লিছ কৰিছে গতিকে আজি সকলোৱে এইটো কথা জানে যে তেলৰ দাম বাঢ়িছে ড্ৰাইভাৰ দৰমহা বাঢ়িছে গাড়ী পাৰ্টছৰ দাম বাঢ়িছে মেকানিকৰ দাম বাঢ়িছে তেনে ক্ষেত্ৰত মানে অনাৰসকলে কেনেধৰণে মানে গাড়ী চলাব আৰু তেওঁলোকে আমি মানে কেনেকুৱা ধৰণে মানে আই অ কেনেকুৱা এটা মানে ৰেট দিছে সেইটোক লৈ মানে আমি খুব এটা দুখী মানে আৰু এইটো চলাব পৰা সম্ভৱপৰ নহ'ব মানে অনাগত দিনত আমাৰ ল'ৰা ছোৱালী মহিলাসকল সকলোসকলে সকলোবোৰে আহি আমি প্লানটো বন্ধ কৰাই আমি ব্যৱস্থা ল'ব লাগিব আমি হয় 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 ইণ্ডিয়ান অইলে যেতিয়া বটলিং প্লাণ্ট ইয়াত নিৰ্মাণ কৰিছিলে তেওঁলোকে কথা দিছিলে যে আপোনালোকক পোনপটীয়া হিচাপে আমি চাকৰি দিব পৰা অৱস্থাত নাই গতিকে লৈ আপোনালোকে ইয়াত যিখিনি ঠিকা হ'ব আৰু গাড়ী ট্ৰেন্সপৰ্টেশ্যনৰ যি গাড়ী লাগিব আৰু ইয়াতে যিবিলাক কণ্ট্ৰেক্ট হ'ব কৰ্মক্ষেত্ৰত চাকৰি ডাইৰেক্ট নহ'লেও ইনডাইৰেক্টলি কণ্ট্ৰেক্টৰ হিচাপত হ'ব সেইখিনি সকলোখিনি ইয়াৰ মানুহকে নিবনুৱা মানুহকে দিয়া হ'ব বুলি তেওঁলোকে আমাক কথা দিছিলে কিন্তু আজি সেই কথাৰ মানে কোনো তেওঁলোকে মানে আমাক সঁহাৰি জনোৱা নাই মানে অৰুণাচল আৰু নগালেণ্ডৰ ৰাইজক আমাৰ গোপনাৰী ত্ৰাক অনাৰ এছ'চিয়েচনৰ ফালৰ পৰা আমি অনুৰোধ কৰিছোঁ আমি ক্ষমা বিচাৰিছোঁ ৰাইজসকলক আমি বটলিং প্লানটো বন্ধ কৰিবলগীয়া আমাৰ মেইন উদ্দেশ্যটো হ'ল আজি নিবিদাৰ শেষ দিন আমাৰ নিবিদাটোত আমাৰ আই এ পোন্ধৰ চনৰ পৰা যিটো ৰেট আছিলে সেইটো ৰেটৰ পৰাও আৰু বিছ পাৰ্চেণ্ট কম কৰি কিনে টেণ্ডাৰটো পাৰ্টিচিপেট কৰিবৰ কাৰণে তেওঁলোকে টেণ্ডাৰটো বনাইছে গতিকে এই টেণ্ডাৰটোক আমি সমূহ উত্তৰ পূৰ্বাঞ্চলৰ ট্ৰাক অনাৰ এছ'চিয়েচনৰ ফালৰ পৰা আমি ইয়াৰ বিৰোধিতা কৰিছোঁ এইটো যদি ৰেটত যদি টেণ্ডাৰ পাৰ্টিচিপেট কৰিবৰ কাৰণে যদি আমাৰ কোনোবা গেছ এজেঞ্চিয়ে বা কোনোবা ট্ৰাক অনাৰ এচিছ ট্ৰাক মালিক হৈ যদি এই টেণ্ডাৰটো দিব বিচাৰিছে তেওঁলোককো আমি বিনম্ৰই অনুৰোধ জনাইছোঁ তেওঁলোকেও এই টেণ্ডাৰটো টেণ্ডাৰটোৰ পৰা যাতে ব্যত্ব থাকে আৰু ৰেট যাতে ভাল হয় তাক লৈয়ে মই সকলো ট্ৰাক মালিক সন্থাক মানে মই বিনম্ৰই অনুৰোধ জনাইছোঁ আৰু লগতে আই চিক আমি ক'ব বিচাৰিছোঁ যে এইটো ৰেটত যদি তেওঁলোকে যদি আমাক যদি দিব বিচাৰে আমি এইটো ৰেটত আমি গাড়ী চলাব পৰা অৱস্থাত নাই আজি গাড়ীৰ দাম বাঢ়িলে আজি ড্ৰাইভাৰ দৰমহা বাঢ়িলে আজি তেলৰ দাম বাঢ়িলে আজি গাড়ীৰ মেকানিকৰ দাম বাঢ়িলে গতিকে লৈ আমি দিব পৰা অৱস্থাত নাই যদি ইণ্ডিয়ান অইলে যদি কোনোবা তেনেকুৱা ধৰণৰ কোনোবা গেছ এজেঞ্চিৰ মালিক বা ট্ৰাক অনাৰ এছ'চিয়েচনক যদি ট্ৰাক অনাৰক যদি টেণ্ডাৰ পাৰ্চেছ যদি কৰায়ো তেতিয়াও আমাৰ ফালৰ পৰা এটাই তেওঁলোকলৈ আমি অনুৰোধ যে তেওঁলোকে যাতে এই টেণ্ডাৰটোৰ পৰা মানে ব্যত্ত থাকে আৰু যদিও তেওঁলোকে যদি দিয়ে টেণ্ডাৰো যদি দিয়ে তেতিয়া কিন্তু আমাৰ গোপনাৰী বটলিং প্লান্তত আমি তেওঁলোকক মানে এই একচেপ্ট নকৰোঁ আৰু লগতে আই অ' চিক আমি জনাইছোঁ যদি এনেকুৱা ধৰণে আই অ' চিয়ে যদি আমাক কৰিব লগা যদি হয় আজি আমি ট্ৰাক অনাৰ এছ'চিয়েচনে আজি আমি বন্ধ ঘোষণা কৰিছোঁ কালিলৈ হয়তো আমাৰ সু পৰিয়াল ড্ৰাইভাৰৰ পৰিয়াল আৰু আমাৰ পৰিয়াল লৰা ছোৱালী আদি কৰি বোৱা বয়স্ক সকলোবোৰ মহিলাসকলেও আহি আমি কাৰ্যসূচীত আমি হয়তো অংশগ্ৰহণ হয়তো কৰিব লগা হবও পাৰে আজিৰ পৰা সম্পূৰ্ণৰূপে বন্ধ ঘোষণা কৰিছে এনেদৰে দেখা গৈছে শ শ বাহন যিহেতু আৱদ্ধ হৈ পৰিছে বৰ্তমান ডিগবৈ যি গোপেনেৰী বটলিং প্লান্তত সহস্ৰাধিক বাহন যিহেতু আহ গেছ পৰিবহণৰ এই বাহনসমূহ দেখা গৈছে এনেদৰে আৱদ্ধ হৈ পৰিছে আৰু বৰ্তমান এই ক্ষেত্ৰত দেখা গৈছে সম্পূৰ্ণৰূপে যিহেতু তেওঁলোকে ধৰ্মঘটত বহিছে আৰু এনেদৰে অনিষ্ট কাললৈকে বন্ধ ঘোষণা কৰিছে চৰকাৰ যিহেতু লগতে আই অ' চি কৰ্তৃপক্ষই যিসমূহ তেওঁলোকৰ দাবী যিহেতু ছটাকৈ বছৰ এই দাবী দাবীসমূহ পূৰণ নহয় সেইটোকে এনেদৰে বন্ধ ঘোষণা কৰিছে হয়তো এই বন্ধ কেতিয়া খুলিব এই ক্ষেত্ৰত কোনো ধৰণৰ নিশ্চয়তা নাই আৰু বৰ্তমানে যি সেই পৰিবহণ বিভাগৰ লোকসকল তেওঁলোকৰ মাজত আমি আহি বৰ্তমান উপস্থিত আছোঁ আৰু তেওঁলোকৰ মুখেৰে আমি জানিবলৈ চেষ্টা কৰিম তেওঁলোকে কেনেধৰণৰ দাবী যিহেতু উখাপন কৰিছিলে আৰু সেই দাবীসমূহ বৰ্তমানলৈকে সম্পূৰ্ণ হোৱা নাই কি ক'ব দাদা যিটো আপোনালোকে বহুত দাবী আজিলৈকে উত্থাপন হৈ কৰিছে কিন্তু সম্পূৰ্ণ দাবীসমূহ পূৰণ হোৱা নাই এইটো আমাৰ চৰকাৰো হেমাহি কৰিছে চৰকাৰ আৰু আই এ ট্ৰেন্সপৰ্টাৰ অৰ্ণাইজিয়েচন তিনিটাই মাজত মানে আলোচনা হৈছে যোৱাকালিও এটা আলোচনা হৈছে কিন্তু আলোচনাটো খুবেই মানে একোৱেই এটা মানে ফলচপী হোৱা নাই গতিকে লৈ আমাৰ ট্ৰাক অনাৰ এছ'চিয়েচনে অনিৰ্দিষ্ট কাললৈ বন্ধ কৰা আমি ঘোষণা কৰিছোঁ মানে আই অ' চি কৰ্তৃপক্ষই যি হেমাহি কৰিছে এই ক্ষেত্ৰত আপোনালোকে আপোনালোকৰ যিসকল নিবনুৱা সেই নিবনুৱাসকলৰ মাধৱ মাৰ সুধাইছে নেকি হয় হয় নিশ্চয় নিশ্চয় আমাক মাধৱমাৰ সোধাইছে গতিকে লৈ আজি আমি খুবেই দুখী আমি খুবেই দুখী যে আই অ' চিয়ে যদি আজি আমাক যদি আমাৰ অনাৰ এছ'চিয়েচনৰ কাৰণে যদি কিবা এটা যদি তেওঁলোকে যদি ভাল চিন্তা চৰ্চা কৰিলেহেঁতেন আৰু প্ৰশাসন আৰু গভমেণ্টেও যদি কিবা অনাৰসকলক নিবনুৱাসকলৰ কাৰণে যদি কিবা চিন্তা চৰ্চা কৰিলে হয় নিশ্চয় আজি এই অৱস্থা নহ'ল হয় মানে হয় যিহেতু ক'ব লাগিব আজি পুৱা ভাগৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে এই যি গেছ পৰিবহণ বিভাগ আৰু অনিৰ্দিষ্টকালীন এই বন্ধ ঘোষণা কৰা হৈছে আৰু আমাৰ লগত আছে বহু বহুকেইজন লোক আমি তেওঁলোকৰ মুখে জানিব চেষ্টা কৰিম কি ক'ব যিহেতু অনিষ্টকালীন বন্ধ ঘোষণা কৰা হৈছে সৰ্বসাধাৰণ যিসকল ৰাইজ তেওঁলোকৰ মূৰতো যথেষ্ট হাৰাশাস্তি ভুগিব হয় আমি ইয়াৰ আগতেও বহুবাৰ আই অ' চি লৈ আলোচনাও কৰিছোঁ তথাপি আমাৰ কোনো এটা ফল আজিলৈকে আমি পোৱা নাই গতিকে আমি যোৱা মাঘৰ বিহুৰ আগে আগে আমি এটা বন্ধ ঘোষণা কৰিছিলোঁ কিন্তু সেইটো সময়তো তেওঁলোকে আই অ' চি কৰ্তৃপক্ষই আমাক প্ৰতিশ্ৰুতি দিছিলে যে আমাৰ যিখিনি আমাৰ সমস্যা আছে সেইবিলাক সমাধান কৰিম বুলি কিন্তু তেওঁলোকে সেইটো সময়তো আমি ৰাইজৰ কথা ভাবি আমি ৰাইজৰ অসুবিধাৰ কাৰণেই আমি হয়তো দুদিন বন্ধ কৰি আমি খুলি দিছিলোঁ যিহেতু আই অ' চিও আমাক মানে প্ৰতিশ্ৰুতি পূৰণ কৰাৰ এটা কথা দিছিলে কিন্তু আজি আমি তাৰপিছত যেতিয়া যোৱাকালি এখন আমাৰ আই অ' চি আৰু অসম চৰকাৰ আৰু আমাৰ তেজপাত আই এছৰ মাজত সভা আহ্বান হৈছিলে কিন্তু সেই সভাত তেওঁলোকে আমাৰ যিখিনি প্ৰতিশ্ৰুতিছিলে সম্পূৰ্ণৰূপে অৱজ্ঞা কৰিলে গতিকে আজিৰ তাৰিখৰ পৰা যোৱা কালি তাৰিখ কালিৰ পৰা আমি বন্ধ কাৰ্য পুনৰ এবাৰ আমি ঘোষণা কৰিবলৈ বাধ্য হ'লোঁ

কৰিছে গতিকে অনাগ অনাগত দিনত যদি আমাক এনেদৰে আমাৰ যিটো ৰেটৰ সম্পৰ্কত যদি আমাৰ ইনক্ৰিজ নকৰে আৰু বাহিৰত কোনোবাক যদি তেওঁলোকে ট্ৰেন্সপৰ্টিংটো প্ৰদান কৰিব বিচাৰে আমি ইয়াতকৈ হয়তো আৰু পৰিয়ালসকলক লৈ বা আমাৰ স্থানীয় যিমানবিলাক আমাৰ এই আই এ চিৰ লগত জড়িত লোকসকলক লৈ আমি পুনৰ আন্দোলন তীব্ৰতৰ কৰিবলৈ আমি বাধ্য হ'ম নিশ্চয় দেখা গৈছে এনেদৰে ইয়াত সম্পূৰ্ণৰূপে বন্ধ কৰি ৰখা হৈছে এই দৃশ্য নিৰ্যাতনৰ পদত দেখুওৱা হৈছে আৰু পুৱাৰ ভাগৰ পৰা এনেদৰে বন্ধ কৰা হৈছে আৰু ইয়াত ৰন্ধন ক্ৰিয়াছ কঢ়িওৱা যিসমূহ বাহন আছিল সহস্ৰাধিক বাহন এই বাহনসমূহ এনেদৰে সম্পূৰ্ণৰূপে ইয়াতে আহ বন্ধ কৰি থোৱা হৈছে ভিতৰত সম্পূৰ্ণৰূপে নিৰাপত্তাৰক্ষী মোতায়ন কৰা হৈছে আৰক্ষী প্ৰশাসনৰ লোক আছে সম্পূৰ্ণৰূপে গেট বন্ধ কৰি থোৱা হৈছে কোনো যাতে অপ্ৰীতিকৰ ঘটনা সংঘটিত হব নোৱাৰে কিয়নো উত্তেজিত যিসকলে ইয়াত আহ পৰিবহন বিভাগৰ লোক আছে তেওঁলোকে যিহেতু বন্ধ ঘোষণা কৰিছে কিন্তু অতি শীঘ্ৰেই তেওঁলোকৰ যিসমূহ দাবী এই দাবীসমূহ পূৰণ নোহোৱা পৰ্যন্ত তেওঁলোকে এনেদৰে এই যি গেছ পৰিবহন সম্পূৰ্ণভাৱে বন্ধ ৰখাৰ তেওঁলোকে শুংকাৰ প্ৰদান কৰিছে থকাটো যায় আপুনি অকলে কৰিব লাগে